হয়, মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ ঐতিহাসিক হৰাগুৰি চাপৰিত। আৰু এই হৰাগুৰি চাপৰি এটা বিশেষ দিশ। আমি যোৱা 26 আৰু 27 মাৰ্চত বিশেষ দুটা প্ৰতিবেদন প্ৰকাশ কৰিছিলোঁ। সেয়া হৈছে কি ধৰণে ব্ৰহ্মপুত্ৰৰ চাপৰিত নেমু খেতি কৰি নেমুৰে সম্পূৰ্ণ জেউৰা সদৃশ ৱাল বেৰি কাজি নেমু গছেৰে বেৰি তাৰ মাজত কি ধৰণৰ খেতি কৰিছিলে, হাতীৰ উপদ্ৰৱৰ পৰা কি ধৰণে পৰিত্ৰাণ পাবলৈ সক্ষম হৈছিলে নেমু খেতি কৰি, সেয়া আমি এটা ইতিবাচক প্ৰতিবেদন আমি প্ৰকাশ কৰিছিলোঁ। কিন্তু অতি পৰিতাপৰ বিষয় যে আমি যিবিলাক নেমু গছৰ বাগান দেখুৱাইছিলোঁ সেই কাজি নেমু গছৰ বাগান বৰ্তমান নাই, সকলো এই মহাবাহু ব্ৰহ্মপুত্ৰৰ খহনীয়াত যা গ'ল, যাৰ বাবে বৰ্তমান দিশহাৰা হৈ পৰিছে ইয়াৰ স্থানীয় যিসকল কৃষিজীৱী ৰাইজ আছিলে তেওঁলোকে হাবাদৰি খাইছে। কাৰণ এই যি ভয়ংকৰ গৰাখহনীয়া হৈ আছে যোৱা এপ্ৰিল মে'ৰ পৰা সেই খহনীয়াত ইয়াত যিবিলাক খেতি আছিলে সকলো খেতি বৰ্তমান উটুৱাই লৈ গুচি গ'ল, খহনীয়াত পোত গ'ল, যাৰ ফলত এইসকল লোকে নিতৌ হাহাকাৰ কৰিছে, উজাগৰি নিশা কটাইছে। কিন্তু ইয়াৰ পিছতো জলসম্পদ বিভাগে লোৱা নাই কোনো ধৰণৰ পদক্ষেপ, নাই অহা কোনো ধৰণৰ কোনো জনপ্ৰতিনিধি। মই তেওঁলোকৰ ইয়াত স্থানীয় যিসকল আছে কৃষিজীৱী ৰাইজ তেওঁলোকৰ পৰা জানিব বিচাৰিম, কি ক'বা? এক গৰাখহনীয়া দেখিছে আজি আমি ইয়াত খেতি কৰিয়ে জীৱন নিৰ্বাহ কৰি আছিলোঁ, যিহেতু আমাৰ এই গৰাখহনীয়া ব্ৰহ্মপুত্ৰৰ যিটো গৰাখহনীয়া সেই গৰাখহনীয়া প্ৰায়খিনি খেতি মাটি নষ্ট হৈ গ'ল, লৈ গ'ল ব্ৰহ্মপুত্ৰ বুকুত গ'ল। তথাপিও এতিয়া আমি যিখিনি আছে সেইখিনিকে বচাবলৈ আপোনালোকৰ জৰিয়তে ইমান প্ৰায়খিনি প্ৰায়টা হবই আমি পঠিয়াইছোঁ চৰকাৰী বিষয়াসকলৰ কাৰণে। তেওঁলোকে আজিলৈকে আমাক কোনো মানে খা খবৰ দিয়া নাই। সকলোৱে কয়, আমাৰ অখিল গগৈ ডাঙৰীয়াকো আমি অৱগত কৰিছিলোঁ কথাটো, এখন মিটিং দি পেলাই তেওঁ চাম কৰিম তেনেকে বুলি থাকোঁতে আজি দুমাহ পাৰ হৈ গ'ল তেওঁ অহা। আমাৰ আমগুৰি সমষ্টিৰ বিধায়ক প্ৰদীপ হাজৰিকা ডাঙৰীয়াদেৱটো আজিলৈকে তেওঁ নামো শুনা নাই, তেওঁ যে ইয়ালৈ আহিম বুলি কোৱা নামো শুনা নাই। তেওঁ আমাৰ এই অৱস্থাটো বুজ ল'বলৈ আহিব পাৰে নাই, তেওঁকো আমি এনেই সেইখন আসনত বহোৱা নাছিলোঁ, আমাৰ এই অৱস্থা বুজ ল'বলৈহে তেওঁক সেই আসনত বহোৱা হৈছিল। ৰাস্তা ঘাট একো নালাগে, মাথো লাগে এই গৰাখহনীয়াটো ৰোধ কৰিব লাগে। হয়, কি ক'ব? মই ভেটি মাটিৰ কথাকে ক'ম। এতিয়া 200 মিটাৰমান মাটি আছে, সেই 200 মিটাৰ মাটি এতিয়া আমি এক ৰাতি যদি শুওঁ এক ৰাতি উজাগৰে থাকিব লাগে, মুঠতে দুদিনৰ কাম সহোৱাম বুলি ক'লে। তাৰপৰা সেইটোকে আমি এতিয়া দিন হাজিৰা কৰি পিনে ল'ৰা ছোৱালী পঢ়াইছিলোঁ বা এই খেতি কৰি লৈ পিনে নেমু খেতি কৰি ৰঙালাও খেতি কৰি ভেন্দি চেন্দি সেনেকৈ কৰি লৈ ল'ৰা ছোৱালী পঢ়া শুনা কৰাইছিলোঁ, এতিয়া সেইখিনি লুইতৰ বুকত যা গ'ল। হয়, তেওঁলোকৰ সকলো খেতি বাৰী গুচি গৈছে, কি ক'ব? হয়, আমাৰ এয়া আমি কৃষিজীৱী মানুহ, আমি কাজিনেমু বাৰী বুলি এতিয়া আপোনালোকে কৈছোঁৱেই, আমাৰ 7-8 ঘৰমান মানুহ বাৰী আছিলে, আমাৰ কাজিনেমু বাৰী কচু ধৰি লওক ভেন্দি কোমোৰা জিকা জাতিলা প্ৰায় 80 বিঘা 80 পুৰা মাটিৰ ওপৰতে বুলি ক'লেও বেয়া নহয়। কিন্তু আমি এটা ইমান অনুমান কৰা নাছিলোঁ, কিন্তু আমি খেতিয়কৰ মানুহৰ যিসকলৰ খেতিয়ক মাতৃ আছিলে সেইসকলত এপুৰা কাৰোবাৰ 3 বিঘা তেনেকৈ খেতি কৰিছিলে। এখন আমাৰ এখন বৰ্ডাৰ নিচিনা ৱাল হৈছিলে কাজিনেমুৱে, তাৰ মাজত আমি হাতী সোমাব নোৱাৰাকৈ আমি সেইখন কাজিনেমুৰ পৰা বহুত নিবাৰণ পদক্ষেপ পাইছিলোঁ। এতিয়া সেই গুচি যোৱা বিনিময়ত গুচি যোৱাৰ বিনিময়ত এতিয়া আমি মাননীয় শিৱসাগৰ জিলাৰ উপায়ুক্ত মহোদয়কো আমি খেতিয়কে গৈ পিনে দৰখাস্ত কৰিলোঁ, আজিলৈকে কোনো তেখেতে আমাৰ প্ৰতি ব্যৱস্থা লোৱা নাই, হাতত ধৰণৰ ব্যৱস্থা লোৱা নাই, যাৰ কাৰণে উপায়হীন হৈ পৰিছে। আজানপীৰ দৰগাহলৈ কিমান দূৰ ইয়াৰ পৰা খহনীয়াৰ পৰা? 200 মিটাৰমান যাওঁ। হয়, আজানপীৰ দৰগাহলৈ ঐতিহাসিক যি আজানপীৰ দৰগাহ আছে সেই আজানপীৰ দৰগাহলৈ এই খহনীয়া পৱন ঠাইৰ পৰা মাত্ৰ 200 মিটাৰমানহে বাকী আছেগৈ। কিন্তু ইয়াৰ পিছতো গা লৰা নাই চৰকাৰ প্ৰশাসনৰ, গা লৰা নাই জনপ্ৰতিনিধিৰ, যাৰ বাবে প্ৰশ্ন উত্থাপন কৰিছে ইয়াৰ স্থানীয় ৰাইজে, কেতিয়া এই গৰাখহনীয়া প্ৰতিৰোধ কৰিব, কেতিয়া ঐতিহাসিক আজানপীৰ দৰগাহ ৰক্ষা কৰিবলৈ পদক্ষেপ ল'ব, এয়া কিন্তু লক্ষণীয় হ'ব। তেওঁলোকে কি উত্তৰ দিব, পদক্ষেপ ল'ব নে নলয়, সেয়াও লক্ষণীয় হ'ব।